Hello everyone, welcome to the session of APDCL য'ত আমি ডিসকাস কৰিম যে ভ্যাকেন্সি যোনবোৰ ওলাইছে কি পোষ্টত ওলাইছে আহক স্টাৰ্ট কৰো অসম গভৰ্ণমেণ্টে ৰিসেন্টলি অ্যানাউন্স কৰিছিল যে 7000 নিউ ভ্যাকেন্সি উলিয়াব both permanent and contractual of APDCL তো ৰিসেন্ট এখন নিউজ পেপাৰটো দেখা গৈছিলে আৰু APDCL নিজে ওয়েবসাইটতো কৈছিলে যে ইমানখিনি ভ্যাকেন্সি উলিয়াব তো 7000 is a huge vacancies তো কেনেকুৱা পোষ্ট হয় চাওক AAO Next, office come field assist, sahayak, peon, আৰু চকীদাৰ তো এইবোৰ সকলো পোষ্টৰ কাৰণে কি আপোনাৰ ৰিকোয়াৰমেন্ট হ'ব আৰু কোৱালিফিকেশন কিমান হ'ব হেখিনি আমি আজি গুটেই ডিসকাস কৰিম এই ভিডিঅ'ত আহক তো যোনখিনি ভ্যাকেন্সি আছিলে ভ্যাকেন্সি টোটাল ভ্যাকেন্সি হওক বা এডুকেশনাল কোৱালিফিকেশন হওক স্যালাৰি কিমান হ'ব এজ এপ্লিকেশন ফিজ গুটেখিনি ওয়েবসাইটত অলৰেডি দিছে মেনশন কৰিছে তো ভ্যাকেন্সি অলৰেডি যোনখিনি ক'লে 7000 ভ্যাকেন্সি উলিয়াব it is approx yatke besi hobo pare or yatke komo hobo pare education qualification prothome to education qualification apuna 8 pass hoy for the post such as sahayak field worker eburor karone aru baki apunar junblak AAO hoy ba apunar junkini upor hoy field worker to hekini kana apunar ki hobo je ihantor degree pass lagibo with a computer certificate main computer certificate kon sobote bisare to ekhon apunar ekhon important bostu hoy junkon almost gudebur exam ot lage to ekhon paile uliya rakhibo jar nai তাৰ পিছত স্যালাৰি কিমান হ'ব স্যালাৰি কিনো ডিসকাস কৰা হৈছে বা ডিসকাস কৰিছে আপোনাৰ ওয়েবসাইটত হেতু আপুনি চাই লব পাৰে স্যালাৰি এৰাউন্ড আপোনাৰ স্টাৰ্টিং হ'ব 15 হৰ পৰা স্টাৰ্ট হ'ব মানে লোৱাৰ হয় 15 পৰা আপোনাৰ যাব 30 আৰু যোনখিনি আপোনাৰ হায়াৰ পোষ্ট হয় তাতে অলমোস্ট আপোনাৰ 45 to 50 লৈকে যাব পাৰে তো নেক্সট হল এজ যদি আপোনাৰ এজৰ কথা কয় 18 হয় আপোনাৰ লোয়েষ্ট এজ লিমিট আৰু আপোনাৰ হাইয়েষ্ট এজ লিমিট হয় 38 আৰু ইয়াতে আপোনাৰ ডিপেন্ড কৰিব যে এতিয়া কি আপোনাৰ ইয়াত পৰে কাষ্টত পৰে যদি জেনাৰেল হয় 38 হ'ব যদি OBC MOBC হয় 3 ইয়াৰ্স ৰিলেক্সেশন হ'ব পাৰে OBC MOBC কাৰণে আৰু বাকি SC ST কাৰণে 5 ইয়াৰ্স ৰিলেক্সেশন দিব পাৰে এতিয়া application fees normally generalৰ আপোনাৰ 150 rupees মান হ'ব approx আৰু বাকি আপোনাৰ যোনখিনি আছে সিহঁতৰ PWD আৰু BPL category আপোনাৰ 47 to 50 rupees হয় তো এখিনি ওয়েবসাইটত চালে বা আপোনালোকে যদি APDCL মেইন ওয়েবসাইটত যায় তাতে দেখাই পাব কোনটো কিমান হয় আৰু কোড কিমান আপোনাৰ এডুকেশন ফি বা আপোনাৰ এডুকেশন কোৱালিফিকেশন কি লাগে তো এইখিনতে আমাৰ ভিডিও হে সমাপ্ত হ'ব সমাপ্ত কৰিলো তো আৰু যদি এনেকুৱা ইনফৰমেশন জানিব বিচাৰিছে আপোনালোকে তেনে আমাৰ নিশ্চয় কমেন্ট সেকশনত সুধিব বা আপোনালোকে হেল্প খুজিব পাৰে যে কেনেকে ডাউনলোড কৰে বা ওয়েবসাইটত কেনেকে যায় হেখিনিও আমি হেল্প কৰি দিম তো থ্যাংক ইউ এভৰিওয়ান ফৰ ওয়াচিং Do download our app for more such important information. Thank you, everyone.